যে মুসলমানক মাটি বিক্ৰী কৰিব নোৱাৰিব এই কথাটো অইন মানুহে ক'লে জেলত যাব লাগিব কাৰণ আমাৰ সংবিধানে কাকো এই অধিকাৰটো দিয়া নাই তেওঁ আজিকালি বহুত চেলেপু ধৰণৰ কথা ক'বলৈ আৰম্ভ কৰিছে অলপ তেওঁ ভিতৰি ভিতৰি খুব উদ্বিগ্ন হৈ থকা যেন লাগে সেইটো ঢাকিবৰ কাৰণে নানা ধৰণৰ কথা কৈছে যিবিলাক মুখ্যমন্ত্ৰীৰ পক্ষে সভা নাপায় তেওঁলোকেতো বহুত প্ৰতিশ্ৰুতি দিছিলে বেছিভাগে ৰাখিব পৰা নাই সাধাৰণ মানুহৰ জীৱন যাপন বৰ কষ্টকৰ হৈছে সকলো বস্তুৰ বিশেষকৈ খাদ্য ইমান দাম বাঢ়িছে যে ভালকৈ এসাঁজ খাবই নোৱাৰে মানুহ সাধাৰণ মানুহে গতিকে এইখন চৰকাৰৰ পৰা বৰ বেছি ৰখা কৰা উচিতো নহয় হিন্দী ভাষীবিলাকে অসমীয়া শিকিবলৈ কোনো আগ্ৰহ নকৰে অসমীয়া গ্ৰাহকৰ লগত অসমীয়াত কথা পাতিবলৈ ইচ্ছা নকৰে জোৰকৈ আমাক হিন্দী কোৱাব খোজে ইংৰাজীও নকয় আনকি গতিকে এইবোৰ হৈছে বিগ নেশ্যন শ্ৰভিনিজমৰ লক্ষণ ভাষাৰ ক্ষেত্ৰত দেখা গৈছে ভাষাৰ ক্ষেত্ৰত দেখা গৈছে যে হিন্দী নক'লে বহুত ঠাইত ইয়াত কামেই নহয় বহিৰাগত কিছুমান আহি কোনো দ্বিধা সংকোচ অবিহনে তেওঁলোকে এগৰাকী থলুৱা মহিলাক আক্ৰমণ কৰিলে অপদস্থ কৰা নহয় আক্ৰমণ কৰিছে যে আক্ৰান্ত যিবোৰ ক্ষুদ্ৰ ক্ষুদ্ৰ জাতিসত্তা তেওঁলোকৰ প্ৰতিক্ৰিয়া কেতিয়াবা কিছুমান উগ্ৰ হয় ভাল কথা নহয় কিন্তু সেইটো তেওঁলোকে আক্ৰান্ত অনুভৱ কৰাৰ কাৰণে হৈছে যে নিজৰ জেগাত যদি বহিৰাগত মানুহে ইমানেই উপদ্ৰৱ কৰিবলৈ সাহস পায় সেইটোতো বৰ লজ্জাজনক কথা গতিকে তেওঁলোকৰ প্ৰতিক্ৰিয়া তীব্ৰ হৈছে আৰু সেইটো মই ভাবোঁ যে আকৌ দুখৰ কথা নহয় আচলতে তেওঁলোকে দোকান চোকান ভাঙা নাই মানুহ মৰা নাই কিন্তু তীব্ৰ প্ৰতিবাদ কৰিছে আৰু প্ৰতিবাদত তেওঁলোকে অলপমান মানে সিটো পক্ষে অলপ সন্তুষ্ট হৈ পেলাই ক্ষমা খুজিছে সেইটো ভাল কথাই হৈছে কিন্তু ক্ষমা খুজিলেই নহ'ব তেওঁলোকৰ আচৰণ উন্নত হ'ব লাগে অসমীয়া মানুহ অসমীয়া জাতি সংস্কৃতিৰ প্ৰতি তেওঁলোকৰ শ্ৰদ্ধা থাকিব লাগে আৰু কা আইনখন ইমান সহজে যিহেতু চৰকাৰে আইনত পৰিণত কৰিলে থলুৱা জনমত অগ্ৰাহ্য কৰি তেওঁলোকে ভাবিছে আমি চব কামেই কৰিব পাৰিম চব কাম যে কৰিব নোৱাৰে এই নিৰ্বাচনে তেওঁলোকক কিছু শিক্ষা দিয়া উচিত আছিল কিন্তু শিক্ষাটো লোৱা নাই যিটো সমস্যা যিটো হৈছে এটা কথা ঠিক যে ধৰ্ষণৰ অভিযোগত হিন্দু মুছলমান উভয়ে অভিযুক্ত হৈছে তুমি কাগজখন খুলি চালে চাবা প্ৰতি সপ্তাহতে ধৰ্ষণ হয় আজিকালি সেইটো এটা অতি সাধাৰণ ঘটনা হৈ পৰিছে অৰ্থাৎ মাইকী মানুহ ছেফ নহয় এতিয়া তিৰোতা মহিলাত ছেফ নহয় মহিলা নালাগে শিশু ছেফ নহয় আৰু যদিহে ইউএছটিএফক দি দিয়ে দিল্লীত আমাৰ অসমীয়া ল'ৰা ছোৱালী বহুত পঢ়ি আছে সিহঁতে বহুতে অসমত চাকৰি কৰে সিহঁতক চাকৰি দিব নিদিয়ে এইটো কথা হ'ব নোৱাৰে নহয় এইটো মানে অসাংবিধানিক বৰ বেআইনী কথা কৈছে আমি লাইট টাইটৰ বেছি ব্যৱহাৰ আমি 2,500-3,000 দিওঁ এতিয়া প্ৰায় 5,000 দিব লাগে বেছি হৈছে আমি টানি মানি চলিছোঁ আৰু 5,000-4,500 দিব লাগে কিন্তু কিছুমান মানুহ দেখিছোঁ যে সিদিনাখনলৈকে 250 আছিলে এতিয়া 1,500-2,000 হৈছে নমস্কাৰ আমি বৰ্তমান উপস্থিত আছোঁ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ বাসগৃহত ৰাজ্যৰ শেহতীয়া কেইটামান ঘটনা পৰিঘটনা সন্দৰ্ভত আমি তেখেতৰ পৰা আজি কিছু কথা জানিবলৈ চেষ্টা কৰিম পোনে পোনে ছাৰৰ ওচৰলৈ আহিছোঁ ছাৰ প্ৰথমে আপোনাক ধন্যবাদ জনাইছোঁ এইকণ সময় দিয়াৰ বাবে ছাৰ শেহতীয়া সময়ত দেখা গৈছে যে এইখন চৰকাৰে অপৰাধমুক্ত এখন অসম গঢ়াৰ এটা প্ৰতিশ্ৰুতিৰে শাসনলৈ আহিছিল কিন্তু আমি বিগত দিনটোত দেখা পালোঁ কালিৰ দিনটোত দুটাকৈ জঘন্য ঘটনা সংঘটিত হৈছে এটা ঢিঙত আনটো বিহালীত বা তাৰ পূৰ্বেও শিৱসাগৰৰ মাছমজিয়াত এগৰাকী অসমীয়া ছোৱালীক আক্ৰমণ কৰা হ'ল এই যে অসমত এতিয়া বৰ্তমান সময়ত নাৰীৰ যিটো সুৰক্ষাৰ প্ৰশ্ন আহি পৰিছে শেহতীয়া সময়ত কিন্তু নাৰীৰ সুৰক্ষাত এইখন চৰকাৰ ব্যৰ্থ হোৱা দেখা গৈছে ছাৰ কি ক'ব অপৰাধমুক্ত অসম গঢ়াৰ পিছ যি প্ৰতিশ্ৰুতি আৰু বৰ্তমানৰ যি বাস্তৱ ছবি তেওঁলোকেতো বহুত প্ৰতিশ্ৰুতি দিছিলে
বেছিভাগে ৰাখিব পৰা নাই। সাধাৰণ মানুহৰ জীৱন যাপন বৰ কষ্টকৰ হৈছে। সকলো বস্তুৰ বিশেষকৈ খাদ্য ইমান দাম বাঢ়িছে যে ভালকৈ এসাঁজ খাবই নোৱাৰে মানুহ, সাধাৰণ মানুহ। গতিকে এইখন চৰকাৰৰ পৰা বৰ বেছি ৰখা কৰা উচিতো নহয়। তথাপি যিহেতু তুমি নারী নির্যাতনের কথাটো সুধিছা, শিবসাগর ঘটনাটো কেবল নারী নির্যাতন নহয়, অন্য কথাও জড়িত আছে। মানে এনেও মানে এই ধরনের মানুষের নারীর প্রতি বড় একটা শ্রদ্ধা নাই। সমাজত নারীর স্থান কিছু তলত মই ভাবো দেই, অসমতো তলতে, তথাপি অসমত কিছু ভাল তাতকৈ। গতিকে মহিলাৰ গাত হাত তুলিবলৈ দেখিলো তেওঁলোকৰ কোনো সংকোচ নহ'ল। কিন্তু তাতকৈ ডাঙৰ কথা হৈছে ইয়াত মানে অসমৰ মাজমজিয়াত বহিৰাগত কিছুমান আহি কোনো দ্বিধা সংকোচ অবিহনে তেওঁলোকে এগৰাকী থলুৱা মহিলাক আক্ৰমণ কৰিলে। অপদস্থ কৰা নহয়, আক্ৰমণ কৰিছে শাৰীৰিকভাৱে। তো এইটোৱে বুজাইছে যে তেওঁলোক মানে আমাৰ প্ৰতি, তেওঁলোকৰ সাধাৰণ মানুহৰ প্ৰতি অৱজ্ঞা কিমান বাঢ়িছে। ক্ষমা খুজিছে, ভাল কথা হৈছে, এটা শিক্ষা তেওঁলোকে পাইছে বুলি মই ভাবোঁ, কিন্তু সেইটো যথেষ্ট নহয়। মানে তাৰ পটভূমি চালে এটা কথা স্পষ্ট হয় যে আক্রান্ত যিবোৰ ক্ষুদ্র ক্ষুদ্র জাতিসত্তা তেওঁলোকৰ প্রতিক্রিয়া কেতিয়াবা কিছুমান উগ্র হয়, ভাল কথা নহয়, কিন্তু সেইটো তেওঁলোকে আক্রান্ত অনুভব কৰাৰ কাৰণে হৈছে। আৰু কৈছে বিগ নেশ্যন শোভিনিজম বুলি কথা এটা আছে, বৃহৎ জাতিৰ জাতিদম্ভ। যিবিলাক জাতি ভাবে যে আমি ইমান ওপৰলৈ উঠিলোঁ, আমাৰ তলত বাকী সকলোবিলাক, আমি বাকীবোৰ জাতি জাতিতকৈ ওপৰত, আমাৰ ক্ষমতা বাছি বেছি, তেনেকুৱা অনুভৱ যিবিলাক জাতিয়ে কৰে তেওঁলোকে কিন্তু অলপ বেপৰোৱা আচৰণ কৰিবলৈ ধৰে, ইংৰাজীত যাক কয় ৰেকলেছ। গতিকে মই ভাবোঁ যে এইটো বিগ নেশ্যন শোভিনিজমৰ লক্ষণ। মানে এইটো অসমৰ বিভিন্ন ঠাইত দেখা গৈছে, ভাষাৰ ক্ষেত্ৰত দেখা গৈছে, ভাষাৰ ক্ষেত্ৰত দেখা গৈছে যে হিন্দী নক'লে বহুত ঠাইত এতিয়া কামেই নহয়। আৰু হিন্দী ভাষীবিলাকে অসমীয়া শিকিবলৈ কোনো আগ্ৰহ নকৰে, অসমীয়া গ্ৰাহকৰ লগত অসমীয়াত কথা পাতিবলৈ ইচ্ছা নকৰে, জোৰকৈ আমাক হিন্দী কোৱাব খোজে, ইংৰাজীও নকয় আনকি। গতিকে এইবোৰ হৈছে বিগ নেশ্যন শোভিনিজমৰ লক্ষণ। এইবোৰতো ভাল কথা নহয়, এখন গণতান্ত্ৰিক দেশত থাকিব নালাগে। এইখিনিতে কিছুমান মানুহে ভুল কৰে, তেওঁলোকে এনেকুৱা কথাও কয় যে অসমীয়া যি আকৌ উগ্ৰ জাতীয়তাবাদী অসমীয়া হৈছে নেকি। এতিয়া যিবিলাকে প্ৰতিবাদ কৰিছে তাৰ ভিতৰত হয়তো কিছু উগ্ৰ জাতীয়তাবাদী থাকিব পাৰে, মানে সকলোবোৰেই উগ্ৰ জাতীয়তাবাদী নহয়, তেওঁলোকে বেছিভাগেই খুব মানে বিক্ষুব্ধ হৈছে। স্বাভাৱিক কথা যে নিজৰ জেগাত যদি বহিৰাগত মানুহে ইমানেই উপদ্ৰৱ কৰিবলৈ সাহস পায়, সেইটোতো বৰ লজ্জাজনক কথা। গতিকে তেওঁলোকৰ প্ৰতিক্ৰিয়া তীব্ৰ হৈছে, আৰু সেইটো মই ভাবোঁ যে একো দুখৰ কথা নহয়। আচলতে তেওঁলোকে দোকান চোকান ভাঙা নাই, মানুহ মৰা নাই, কিন্তু তীব্ৰ প্ৰতিবাদ কৰিছে। আৰু প্ৰতিবাদত তেওঁলোকে অলপমান মানে সিটো পক্ষে অলপ সন্তুষ্ট হৈ পেলাই ক্ষমা খুজিছে, সেইটো ভাল কথাই হৈছে। কিন্তু ক্ষমা খুজিলেই নহ'ব, তেওঁলোকৰ আচৰণ উন্নত হ'ব লাগে। অসমীয়া মানুহ, অসমীয়া জাতি সংস্কৃতিৰ প্ৰতি তেওঁলোকৰ শ্ৰদ্ধা থাকিব লাগে। ইয়াতে মই আৰু এটা কথা ভাবোঁ যে আমাৰ কিছুমান ডেকা ল'ৰাই হকে বিহকে তেওঁলোকৰ পৰা জবৰদস্তি কৰি চান্দা আদায় কৰে, এইটোও তেওঁলোকক মনে মনে বৰ উত্তক্ত কৰি ৰাখে।
আৰু সেইটোৱে আমাৰ জাতিৰ সন্মান কেনেকৈ বৃদ্ধি কৰিব মই বুজি নাপাওঁ। গতিকে আমাৰ ল'ৰাবিলাকে যদি বিহু পাতিব লাগে বা এনেকুৱা কিবা সাংস্কৃতিক অনুষ্ঠান কৰিব লাগে, নিজৰ পইচাৰে যি পাৰে কৰক, লোকৰ পৰা টকা সকাহ দি চান্দা লৈ নিজৰ সংস্কৃতি ৰক্ষা কৰা হাস্যকৰ কথা নহয়নে বাৰু, লজ্জা কৰক কথা, সেইটো তেওঁলোকে বন্ধ কৰক। আপুনি যিটো কথা ক'লে যে এইসকল লোকৰ যিটো আচৰণ অসমত, ছাৰ এতিয়া যে নাগৰিকত্ব সংশোধনী আইনৰ যোগেদি নাগৰিকত্ব প্ৰদানৰ কাম আকৌ আৰম্ভ হৈছে, অসমতো নাগৰিকত্ব প্ৰদানৰ এটা প্ৰক্ৰিয়া আৰম্ভ হ'ল, ছাৰ এই ধৰণৰ হেৰিটো আকৌ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে নেকি ছাৰ? নিশ্চয়, মানে কথাটো হৈছে যে অসমৰ জনমত সম্পূৰ্ণ অগ্ৰাহ্য কৰি তেওঁলোকে এই কামটো কৰিছে। তেওঁলোকে নজনা নহয় যিয়ে অসমীয়া মানুহৰ কাৰণে ভৱিষ্যতে ডাঙৰ বিপদ সৃষ্টি কৰিব, সেইটো গ্ৰাহ্য নকৰি তেওঁলোকে আমাক মুছলমানৰ ভয় খুৱাইছে। আমি দেখিছোঁ এই মুহূৰ্তত আমাৰ মুছলমানৰ পৰা ভয় নাই, এই মুহূৰ্তত নাই। গতিকে এইটো এটা তেওঁলোকে আমাৰ দৃষ্টিটো অলপ মূল কথাৰ পৰা আঁতৰাই নিবৰ কাৰণে, ডাইভাৰ্ট কৰিবৰ কাৰণে কথাটো কৈছে, আৰু সেইটো আমি গ্ৰহণ কৰিব নোৱাৰোঁ। আৰু কা আইনখন ইমান সহজে যিহেতু চৰকাৰে আইনত পৰিণত কৰিলে থলুৱা জনমত অগ্ৰাহ্য কৰি, তেওঁলোকে ভাবিছে আমি চব কামেই কৰিব পাৰিম। চব কাম যে কৰিব নোৱাৰে, এই নিৰ্বাচনে তেওঁলোকক কিছু শিক্ষা দিয়া উচিত আছিল, কিন্তু শিক্ষাটো লোৱা নাই তেওঁলোকৰ ৰাজনৈতিক নেতাবিলাকে। শিৱসাগৰৰ ঘটনাৰ পিছত দল সংগঠনসমূহে শিৱসাগৰৰ এটা দাবী তুলিছে যে তাৰ যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান তাতে 70% খিলঞ্জীয়াক তাত নিযুক্তি দিব লাগে, আৰু শিৱসাগৰৰ মাটি যাতে বহিৰাগতই যাতে কিনিব নোৱাৰে তাৰ এটা ব্যৱস্থা কৰিব লাগে, এনেকুৱা ধৰণৰ দাবী কেইটামান তুলিছে। ছাৰ এইকেইটা দাবী সন্দৰ্ভত আপোনাৰ মতামত কেনেকুৱা ধৰণৰ, বা সমগ্ৰ অসমতে এনেকুৱা এটা ব্যৱস্থা হ'ব লাগে বুলি ভাবে নেকি আপুনি? নাই, ধৰা ডকা মানুহক দম দি পেলাই আমি মাটি বিক্ৰী কিনা বেচা বন্ধ কৰি ৰাখিব পাৰোঁ, সেইটো এটা আইনী প্ৰক্ৰিয়া নহয়। আৰু কিছুদিন পাছত মানুহে পাহৰি যাব, উত্তেজনা কমিলে পাহৰি যেতিয়া মানে বিক্ৰী কিনা বেচা চলি থাকিব, সেইটো এটা স্থায়ী সমাধান হ'ব নোৱাৰে। আহিব নোৱাৰে নেকি যে অসমৰ মাটি বহিৰাগতই কিনিব নোৱাৰিব এনেকুৱা? সেইটো সংবিধান চাব লাগিব, আমাৰ মানুহে নিজেই সংযমী হ'ব লাগিব, নিজে তেওঁলোকে যাকে তাকে য'তে ত'তে মাটি বিক্ৰী কৰাটো বন্ধ কৰিব লাগিব, বুজিব লাগিব ইয়াৰ দ্বাৰা তেওঁলোকে নিজৰ সৰ্বনাশ মাটি আনিছে। আমাৰ মানুহটো একোৱে নাই, মাটিখিনি গ'লে কি থাকিব? কালি ঢিঙত যিটো ঘটনা সংঘটিত হ'ল, ঢিঙত এগৰাকী নাবালিকাক যি যৌন আতিশয্য কৰা হ'ল, ছাৰ এই ঘটনাটোত মুখ্যমন্ত্ৰী এটা বিশেষ আজি মন্তব্য আগবঢ়াইছে যে লোকসভা নিৰ্বাচনৰ পাছত এটা বিশেষ শ্ৰেণীৰ মানুহ বেছি উৎসাহী হৈ পৰিছে বুলি তেখেতে এটা মন্তব্য কৰিছে। এইটো বুজিবলৈ বাকী নাই যে কাৰ কথা কৈছে, যিহেতু এই ঘটনাটোত যিগৰাকী দোষী চিনাক্ত হৈছে সেইগৰাকী এটা বিশেষ ধৰ্মৰ, সেইবাবে মুখ্যমন্ত্ৰীগৰাকীয়ে এনেকৈ মন্তব্য কৰিছে। কিন্তু অপৰাধীৰ ক্ষেত্ৰত এই ধৰণে মুখ্যমন্ত্ৰী যি ধৰ্ম বিচাৰ কৰিছে বা ধৰ্ষণৰ দৰে এটা জঘন্য অপৰাধক তেখেতে ধৰ্মৰ লগত তুলনা কৰি এটা মেৰুকৰণৰ চেষ্টা কৰিছে, এই সন্দৰ্ভত ছাৰ আপুনি কি কয়? তোমাৰ প্ৰশ্নতে উত্তৰ ওলাই গৈছে যে এইটো এটা দায়িত্বশীল মুখ্যমন্ত্ৰী এজনৰ উক্তি নহয়। তেওঁ আজিকালি বহুত চেলেপু ধৰণৰ কথা ক'বলৈ আৰম্ভ কৰিছে, অলপ তেওঁ ভিতৰি ভিতৰি খুব এটা উদ্বিগ্ন হৈ থকা যেন লাগে। সেইটো ঢাকিবৰ কাৰণে নানা ধৰণৰ কথা কৈছে যিবিলাক মুখ্যমন্ত্ৰীৰ পক্ষে সভা নাপায়, আৰু কেতিয়াবা দায়িত্বহীন মন্তব্য কৰিছে, যেনে ধৰা কৈছে মুছলমানক মাটি বিক্ৰী কৰিব নোৱাৰিব। এই কথাটো অইন মানুহে ক'লে জেলত যাব লাগিব, কাৰণ আমাৰ সংবিধানে কাকো এই অধিকাৰটো দিয়া নাই। আৰু তেওঁ চেলেপু ধৰণৰ কথা কোৱাৰ কাৰণে মানুহে বৰ মন কৰা নাই, সেইটো সাংঘাতিক কথা কৈছে কিন্তু হা, মানে ভাবিছে এওঁটো এই ধৰণৰ কথা কৈয়ে আৰু ক'বলৈ দিয়া, কিন্তু বৰ এইটো খুব ভাল কথা নহয়। আৰু যিটো সমস্যা যিটো হৈছে, এটা কথা ঠিক,
যে ধর্ষণের অভিযোগত হিন্দু মুসলমান উভয় অভিযুক্ত হয়েছে। তুমি কাগজখন খুলি চালে চাবা প্রতি সপ্তাহতে ধর্ষণ হয় আজিকালি, সেটা একটা অতি সাধারণ ঘটনা হয়ে পড়ছে। অর্থাৎ মাইকী মানুষ সেফ নহয়, এটা তিরুটা মহিলা সেফ নয়, মহিলা নয় শিশু সেফ নয়, নিরাপদ নয়। আর এই অত্যন্ত আমার আরক্ষীর পক্ষে লজ্জাকর, কিন্তু কেবল আরক্ষীয়েতো এই বন্ধ করব নে, আমার গোটেই সংস্কৃতির মাজত অবক্ষয়ের ভাব সমাইছে। আর ধর আমার মোবাইল টিভিত যধরনের দৃশ্য দেখা যায় সেইবিলাকে কিন্তু মানুষ মানে ডেকাদারবিলাক সুরতে নষ্ট করেছে। আনকি 10 বছর 12 বছরের লড়াইও মোবাইল টিভি থাকলে এনেকা দৃশ্য দেখা পায়। তার ফলত ইহতর মানে মানসিকতা সুরেরপরা খুব বিকৃত হবলে ধরেছে। আর আসলতে যৌন বাসনা সকলের হয়, এটা সময় আরম্ভ হয় আর এটা সময় তা কন্ট্রোল করা যায়, আর কিশোর বয়সত কন্ট্রোল মানে সংযম শিক্ষা করা বড় কঠিন অবশ্যই, এই মানে অস্বীকার নকরো। তথাপি আগতে তো এই ধরনের ঘটনা ঘটা নাছিল ইমান সঘনে। আর একটা কথা হয়েছে কি যে আমার বর্তমান সংস্কৃতি এনেকুয়া যে এই বস্তুটা এনেকুয়া যে মোর কিবা এটা প্রয়োজন হয়েছে, কিবা এটা মানে বাসনার তাড়না অনুভব করেছো, মানে লগে মানে পূরণ করল, করে যাক ব্যবহার করে তো দলিয়াই পেলাই দিল। গতি ধর্ষণ করে উঠি পেলায় শিশু হোক কিশোর হোক মহিলা হোক হত্যা করা, আঘাত করা বা মাটিত পেলাই থাক গুছি অহা, এই ধরনের কথা খুব সাংঘাতিক ধরনের হবল ধরেছে। এইটে মানে বুঝাইছে যে নারীর প্রতি সন্মানটো আমার সমাজতো ভালেমান কমি গৈছে। এই যি ধরনের বিজ্ঞাপন ওলায়, যি ধরনের এই ব্লু ফিল্ম টাইপের বস্তু ওলায়, ধরা টিভিতে হোক বা মোবাইলতে হোক, সেইবুরে একটা ডর সমস্যার সৃষ্টি করেছে। এই সমাজ আর সরকার চকু দিয়া উচিত, চকু দিয়া নাই, অল্প লাজ লগা কথা বলে মানুষে মানে এই মানে মনেরপরা আঁতর করে রাখছে। লাজ লগা কথা হয় কিন্তু বিপজ্জনক কথা, এই মানে নিয়ন্ত্রণ নিশ্চয় করা উচিত কিবা উপায়। আচ্ছা, আর দ্বিতীয় কথা হয়েছে যে যখন আমার হিন্দুয়েও করে, হিন্দুয়ে যদি 40% করে 60% মুসলমানে করে, মুসলমান সকলের মাঝে এই বেশিরভাগ একটা কারণ আছে, যখন সম্পন্ন মানুষ আছে অল্প অবস্থা ভাল ধরা, লোক ভালক ডর করবেন শিক্ষা দীক্ষা দিব পারে, আর তেনেকে কিছু নিয়ন্ত্রিত ব্যবহার শিকে, কিছু আচরণ শিকে। কিন্তু যদি একেবারে দুখিয়া হয়, বেশিরভাগে খুব দুখিয়া, শিক্ষা দীক্ষার কথাই নাই, 2 শ্রেণী 3 শ্রেণী পড়ি বাদ দিলে ধরা, মনত এইবর কোনো কোনেও কেউ কোয়া নাই যে এই বেয়া কথা, নৈতিক আচরণ কেনেকুয়া কোনো শিকা নাই, আর শিকালেও মানে বনরিয়া লড়া নিচিনা উত্তর ঘুরি ফুরে প্রভাব পরাবর্তন। গতি এইটা আসল সামাজিক সমস্যা। আমি ভাবো যে এই মানে কেজন অপরাধী চরিত্রের মানুষের কারণে হয়েছে, ইমান বেশি মানুষ অপরাধী কেন হল, সমাজত কিবা একটা বিকৃতি আছে যি কারণে সেই ইমান বেশিরভাগ বা ইমান বেশি সংখ্যক মানুষ এই বিকারত আক্রান্ত হয়েছে। গতি মানে ভাবো যে সমাজে সকলে সমাজের নেতৃস্থানীয় মানুষবিলাক ইয়ার প্রতি মনোযোগ দিয়া ভাল, যদিও অকান লজ্জাকর ঘৃণনীয়, তথাপি বস্তুটা এড়িয়ে দিব নালাগে। আর একটা কথা হয়েছে আমার বর্তমান সমাজ যখন মানে কেবল ভারততে নয় সকল ঠাইতে যধরনের অর্থনীতি হয়েছে, তাত মানে চাহিদা আর চাহিদা পূরণ এই দুটাই মেইন কথা। মানে কিবা এটা বিচারো যে আদায় করব লাগবে, করে উঠে মানে এই আইসক্রিম খাই কাপটা পেলাই দিয়ার নিচিনা পেলাই দিই, এই ধরনের একটা সহজে মানে
কামনা বা চাহিদা পূরণ করা আর তারপর নিজে ভারমুক্ত হয়ে পড়া এই এই মানসতত্ত্বটো খুব ব্যাপক হয়েছে এটি গতি এইটো সম্পর্কে মানে আমার সামাজিকভাবে সাংস্কৃতিকভাবে শিক্ষাগতভাবে আমি কিছু ব্যবস্থা লওয়া দরকার কারণ মানে অসমতো নাই বহুত ঠাইত বাকিবোৰ ঠাইতো এটিতো মানে অসমতে বোধহয় অসমত না ভাৰতৰ মই এতিয়া ঠিক মনত নাই বছৰি 37,000 দৰ্শন হয় এখন সভ্য দেশৰ কাৰণে এইটো সাংঘাতিক কথা 37,000 মহিলা তাৰ ভিতৰত এইটো কিশোৰী আছে জৰীটো আছেই বুঢ়ী মানুহ আছে গতিকে কি স্তৰ পাইছে মানুহৰ আচৰণে এইটোৱে প্ৰমাণ কৰে গতিকে সমস্যাটো তেওঁলোকে একাষৰীয়াকৈ নথৈ এইটো অলপ গম্ভীৰভাৱে বিবেচনা কৰা দৰকাৰ তাৰ সমাধানৰ পথ উদ্ভাৱ দৰকাৰ ক'বলৈ আহিছোঁ শেহতীয়াকৈ গুৱাহাটীৰ কৃত্ৰিম বান সমস্যাটোক লৈ মুখ্যমন্ত্রী আর USTMর মাজত একটা সংঘাতর সৃষ্টি হয়েছে আর সেই সংঘাত গিয়ে অবশেষত এনেকা একটা পর্যায়ে পালেগে যে মুখ্যমন্ত্রী কলে USTMর শিক্ষার্থী অসমত চাকরি পাবলে হলে পৃথককে পরীক্ষার ব্যবস্থা করব স্যার এই সন্দর্ভত আপনি কি মতামত দিব কি কম আর মানে বলিয়ার নিচিনা কথা কইছে USTMর ইউনিভার্সিটি এখন স্বীকৃত ইউনিভার্সিটি আর এইটো ইউ জি চি স্বীকৃতি নিদিয়া হলে কথাটো বেলেগ আছে তেওঁলোকে ইউ জি চি এ প্লাছ ষ্টেটাছ দিছে গতিকে তাৰপৰা পাছ কৰা ল'ৰা ছোৱালী যিকোনো ভাৰতৰ যিকোনো ৰাজ্যতে তেওঁলোকে চাকৰি পাব পাৰে যদি যোগ্যতা থাকে গতিকে অসমত নিদিবলৈ কথা হ'ব নোৱাৰে এইটো হাস্যকৰ কথা এটা আৰু যদিহে ইউ এছ টি এফক নিদিয়ে দিল্লীত আমাৰ অসমীয়া ল'ৰা ছোৱালী বহুত পঢ়ি আছে সিহঁতে বহুতে অসমত চাকৰি কৰে সিহঁতক চাকৰি দিব নিদিয়ে এইটো কথা হ'ব নোৱাৰে ন এইটো মানে অসাংবিধানিক বা বেআইনী কথা কৈছে আৰু ইউ এছ টি এমৰ কাৰণে কৃত্ৰিম বানপানী হৈছে এই কথাটো কোনেও বিশ্বাস নকৰে নহ'লে অসমত ইতিমধ্যে তেওঁটো উচ্চতাই আছে মানুহক কিন্তু খুব কম মানুহে কৈছে অঁ ইউ এছ টি এমক ধৰিব লাগে মানুহৰতো জ্ঞান বুদ্ধি কিছু আছে যদি মুখ্যমন্ত্ৰীয়ে সঁচা কথা ক'লেহেঁতেনে পৰীক্ষা কৰি মানুহে ক'লেহেঁতেন অঁ ইহঁতে ভুল কৰিছে কোৱাটো নাই কেৱল মুখ্যমন্ত্ৰীয়ে বকি আছে গতিকে এইটো এটা অত্যন্ত হাস্যকৰ আৰু অলপ চাবলৈ গ'লে সাংঘাতিক কথা তেওঁ কৈছে আৰু এইটো কোনো গুৰুত্ব দিয়া উচিত বুলি মই নাভাবোঁ শেষত এটা প্ৰশ্ন সোধোঁ মূল্যবৃদ্ধিৰ সমস্যা বা টোল গেট আৰু বিভিন্ন ধৰণৰ জৰিমনা এই ধৰণৰ ব্যৱস্থাৰে জনতাক আচলতে বিভিন্ন সময়ত চৰকাৰে হাৰাশাস্তি কৰি আহিছে মূল্যবৃদ্ধি এটা ব্যাপক হাৰত মূল্যবৃদ্ধি ঘটিছে টোলগেটৰো ওলাই গ'লে টোলগেটত পইচা দিবলগীয়া হয় আৰু বিভিন্ন ক্ষেত্ৰত জৰিমনা হেলমেট নিপিন্ধিলে জৰিমনা বিভিন্ন ধৰণৰ জৰিমনা গাড়ী স্পীডত চলালে কিন্তু তাৰ মাজতে ছাৰ স্মাৰ্ট মিটাৰৰ নামত লুণ্ঠন চলোৱা বুলি এটা অভিযোগ উঠিছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ৰাইজ ওলাই আহিছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে আৰু তেওঁলোকে অভিযোগ কৰিছে বা বিৰোধীয়ে অভিযোগ আনিছে যে চৰকাৰে ঋণত ডুব গৈ থকা চৰকাৰখনে স্মাৰ্ট মিটাৰৰ জৰিয়তে এতিয়া লুণ্ঠন চলাবলৈ আৰম্ভ কৰিছে বুলি অভিযোগ উত্থাপন হৈছে ছাৰ এইটো কি ভাবে আপুনি মানে স্মাৰ্ট মিটাৰলৈ আমি অলপ বেছি পইচা দিওঁ আমাৰ ফালৰ পৰা আমাৰ ইমান বেছি হোৱা নাই হৈছে নহয় খুব বেছি হয় মানে ধৰা আগতে আমি যদি আমি লাইট তেলটো বেছি ব্যৱহাৰ আমি 2,500-3,000 দিওঁ এতিয়া প্ৰায় 5,000 দিব লাগে বেছি হৈছে আমি টানি মানি চলিছোঁ আৰু 5,000-4,500 দিব লাগে কিন্তু কিছুমান মানুহ দেখিছোঁ যে সিদিনাখনলৈকে 250 আছিলে এতিয়া 1,500-2,000 হৈছে এইটো সাংঘাতিক কথা আজি কমল শৰ্মা বুলি এজন আমাৰ এটা গ্ৰুপৰ হোৱাটছএপ গ্ৰুপৰ সদস্য তেওঁ এখন এটা ভাল পোষ্ট এটা দিছে তাত দেখিলোঁ যে উবেৰ গাড়ীত উঠিলে তুমি গাড়ীখন উঠিলা কিমান মেডিকেললৈ যাবা কিমান লাগিব যে আপোনাৰ 120 ঠিক আছে গৈ যেতিয়া পালা ক'ব যে 365 বোলে কেনেকৈহে তুমিতো 120 বুলি কৈছিলা তেতিয়া ক'ব যে নহয় এইটো পিক আৱাৰ যেতিয়া ডিমাণ্ড বেছি হয় গাড়ী অট'মেটিকেলি তাৰ দামটো বাঢ়ি যায়
এইটো এটা নতুন মানে ব্যৱসায় চাল গোটেই বিশ্বৰ ব্যৱসায়ীবিলাকে এই বুদ্ধি কৰিছে যি সময়ত দিনটোৰ ভিতৰত ডিমাণ্ড বেছি হয় তেতিয়া লগে লগে আমাৰ চাৰ্জো বেছি হ'ব এইটো ইলেক্ট্ৰিচিটিৰ ক্ষেত্ৰত কিয় প্ৰয়োগ কৰিব প্ৰয়োগ কৰিছে এইটো কাৰণে যে আজিকালি ইলেক্ট্ৰিচিটি গোটেই চৰকাৰী কাৰবাৰবোৰেই ব্যৱসায়িক হৈ পৰিছে চৰকাৰে মানুহৰ মংগল সাধন কৰিব লাগে মানুহৰ উপকাৰ কৰিব লাগে সেইকাৰণেতো চৰকাৰ পতা হয় চৰকাৰটোকে নিৰ্বাচন কৰা হয় আৰু মানুহে ভাবি আছে সেই চৰকাৰে পাইছোঁ এই চৰকাৰ পূৰা বেপাৰী চৰকাৰ তেওঁলোকৰ চৰিত্ৰ বেপাৰী চৰিত্ৰ আৰু বেপাৰী চৰিত্ৰ হোৱাৰ কাৰণে তেওঁলোকে সকলো ক্ষেত্ৰতে খালী লাভেই বিচাৰে তেওঁলোকৰ লাভ জনসাধাৰণৰ উপকাৰ মংগলৰ কথা নাইয়েই মানে নহ'লে টল টেক্স ইমানকৈ দিয়া বা ইলেক্ট্ৰিক চাৰ্জ যেনেকৈ মানে পিক আৱাৰ্ছত বঢ়াই দিয়া এইবোৰ কাণ্ড নকৰিলেহেঁতেন মই নাজানো মই ভাবোঁ যে পৃথিৱীৰ আন দেশত এইবোৰ তেনেকৈ নাই বুলিয়ে মই ভাবোঁ মানে এই পিক আৱাৰ্ছত বঢ়াই দিয়ে এই আইডিয়াটো নথকা হ'লে হয়তো স্মাৰ্ট মিটাৰটো কম উঠিলেহেঁতেন আৰু স্মাৰ্ট মিটাৰ মানে প্ৰগ্ৰেম কৰা মিটাৰ কি প্ৰগ্ৰেম কৰিছে আমিতো নাজানো নহয় তাতে কেইজনী বুক মানে তাৰ চাৰ্জ বৃদ্ধি কিবা এটা কৃত্ৰিম ভৰাই দিছে তেওঁলোকে কাৰণ চৰকাৰটো দেখিছে আজি মানে পকেট মাৰৰ নিচিনা হৈছে পকেট কাটি পেলাই টকা পকেট মাৰি লৈ যোৱাৰ নিচিনাকৈ তেওঁলোকে যধে মধে মানুহৰ পৰা খালী পইচা বিচাৰে আৰু তাৰ বদলি তেওঁলোকে কি দিছে আমি দেখিছোঁ মূল্যবৃদ্ধিকে কণ্ট্ৰল সেই নিয়ন্ত্ৰণ কৰিব পৰা নাই গতিকে মই ভাবোঁ যে এইটো জনসাধাৰণৰ খুব ন্যায্য ক্ষোভ আৰু ন্যায্য দাবী যে এইটো এনেদৰে নচলিব চৰকাৰে এইটো বন্ধ কৰক নহ'লে চৰকাৰে এৰি দিয়ক ক্ষমতা আন মানুহ আহক তেওঁলোকে এইবোৰ কৰিব পৰা নোৱাৰে আমি চাওঁ